এবার যাম আমাৰ চিফ মেনেজিং ডিৰেক্টৰ সৈয়দ জালিল হোসেনৰ কাষলৈ। জালিল, এই পৰ্যন্ত দেখিছোঁ 7 বজাৰ পৰা সুকলমে ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু আজিৰ এই 39টা সমষ্টিৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া অন্যতম এক আকৰ্ষণীয় আৰু লক্ষণীয় লগতে গুৰুত্বপূৰ্ণ ভোট গ্ৰহণ প্ৰক্ৰিয়া হিচাপে বিবেচিত হৈছে। জালিল, আপোনাৰ কাষলৈ আহিছোঁ। হয়, নিশ্চিতভাৱে নন্দন, যদি আমি চাওঁ যে 39টা যি ছিট আছে তাতে 3টা ভাগত মই যদি বিভক্ত তাক যদি ভগাই লওঁ, প্ৰথমটো হৈছে যে পলিং পাৰ্চেণ্টেজ। এইকেইটাত যদি 2016 চনত যদি আমি চাওঁ, আমি দেখোঁ যে এভাৰেজ এৰাউণ্ড 82-83 82-83% ভোটদান হৈছিলে এইকেইটা সমষ্টিত 2016 চনত। চ' আমি মন কৰিব লাগিব যে এইবাৰ ইয়াৰ ভোটদানৰ হাৰ কিমানলৈকে বৃদ্ধি পায়। যোৱা প্ৰথম পৰ্যায়ত যদি চাওঁ, আমি দেখিলোঁ যে 80 মানত থাকি গ'ল, 80 মানত থাকি গ'ল, হয়তো 1-2% হয়তো আৰু বৃদ্ধি পাব লাগিছিল কিন্তু পোৱা নগ'ল। তাৰ দুটা কাৰণ হ'ব পাৰে। এটা কাৰণ হ'ব পাৰে যে 2016ত যদি আমি চাওঁ, বহু অসমীয়া লোক যোন ভোটাৰ, তেওঁলোক যে বহিৰাজ্যত যি আছিলে তেওঁলোক উভতি আহিছিলে ঘৰলৈ ভোটদান কৰিবলৈ। কিন্তু এইবাৰ যিহেতু ক'ভিডৰ সময়ত তেওঁলোক থাকি গ'ল আৰু 5-6 মাহ বা 3 মাহমানৰ আগতে তেওঁলোকৰ কৰ্মস্থানবিলাকলৈ ঘূৰি গৈছে, বিভিন্ন ঠাইত ধৰক যি কৰ্মৰত হৈ আছে তেওঁলোকে ক'ভিডৰ পৰিপ্ৰেক্ষিতত উভতি নাহিল ভোটদান কৰিবলৈ। চ' সেইটো এটা কাৰণ হ'ব পাৰে যে ভোটদানৰ হাৰ 1-2% যি প্ৰথম পৰ্যায়ত কমিলে। আৰু ঠিক এনেকুৱা এটা মই ট্ৰেণ্ডে দেখিম এইবাৰো যে 82-83 পৰিৱৰ্তে হয়তো 80 মানত হয়তো ৰৈ যাব পাৰে। সেইটো এটা ধাৰণা, প্ৰিজাম্পশ্যন। চ' সেইটো এটা এক নম্বৰ। 2 নম্বৰ কথা আমি যদি চাওঁ যে 29টা ছিটৰ ভিতৰত, এই 39টা ছিটৰ ভিতৰত 2016ৰ যদি আমি ৰিজাল্ট শ্বীটখন চাওঁ, তেতিয়া আমি গম পাম যে 24টা ছিট মিত্ৰজোঁট বিজেপি আৰু এজিপিৰ হাতত আছে। এই 39টাৰ ভিতৰত 24টা বিজেপি আৰু এজিপিৰ হাতত আছে আৰু বাকী 15টা কংগ্ৰেছ, AIUDF আৰু BPF। তাৰমানে বৰ্তমান কংগ্ৰেছ মিত্ৰজোঁটৰ যি তেওঁলোকৰ এলায়েন্স পাৰ্টনাৰ্ছ তেওঁলোকৰ হাতত আছে। চ' এইবাৰ কি হ'ব সেইটো এটা প্ৰশ্ন, ডাঙৰ প্ৰশ্ন। কাৰণ প্ৰথম পৰ্যায়ত যদি আমি চাওঁ যোনবিলাক ট্ৰেণ্ডছ বা মন্তব্য কংগ্ৰেছ, যিহেতু কংগ্ৰেছ, AGP আৰু BJPয়ে মূল দল আছিলে প্ৰথম পৰ্যায়ত, চ' এটা ধাৰণা কৰা হৈছে যে 16 চনত 35টা ছিট পাইছিলে আৰু এইবাৰ হয়তো তাতকৈ 2-3টা বা 4টামান বেছি পোৱাৰ এটা ইংগিত বহন কৰিছে। তাৰমানে প্ৰথম পৰ্যায়ত BJP এডভান্টেজত আছিলে। চ' এইবাৰ কি হ'ব, এইবাৰ কিছু মই ভাবোঁ অলপ হ'লেও সাল সলনি হ'ব। কাৰণ বৰাকত ডেফিনেটলি মিত্ৰজোঁট AIUDF আৰু কংগ্ৰেছে অলপ আগৰ তুলনাত ভাল কৰাৰ এটা সম্ভাৱনা আপুনি নুই কৰিব নোৱাৰে। যোৱা বৰ 15টা ছিটত বৰাকৰ ভিতৰত 8টা ছিটত BJPয়ে লাভ কৰিছিলে, বাকী 7টা ছিটত কংগ্ৰেছ আৰু AIUDF আছিলে। চ' এই বস্তুটো 8টাটো হয়তো 1-2টা হয়তো কমিব পাৰে BJPৰ কাৰণে। চ' সেইটো এটা তেওঁলোকৰ কাৰণে ছেটবেক। কিন্তু আমি যদি পাহাৰীয়া ৰাজ্য, পাহাৰীয়া জিলাকেইখনলৈ চাওঁ, তাতে 5টা ছিট আছে। যোৱাবাৰ 5টা ছিটৰ ভিতৰত 4টা BJPৰ হাতত আছিলে, 1টা বৈঠালাংটো ছিটটো কংগ্ৰেছৰ হাতত আছিলে। কিন্তু এইবাৰ যিহেতু তাত গোটেই কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলখন BJPৰ দখলত আছে, চ' তাত হয়তো এইটো ৰিভাৰ্ছ হ'ব। চ' তাৰপৰা হয়তো এটা লাভ হ'ব। ঠিক তেনেকৈ আমি যদি মধ্য অসমৰ ফালে চাওঁ, খুব বেছি সাল সলনি হোৱাৰ মই ইংগিত দেখা নাই। আকৌ যদি আমি যদি এই ধৰক দৰঙৰ ফালে আহোঁ, তাত হয়তো BJPৰ বিপক্ষে যোৱাৰ কিছু সম্ভাৱনা আছে। চ' প্লাছ মাইনাছ কৰি পেলাই হয়তো সমান সমানো থাকিব পাৰে, বা হয়তো মিত্ৰজোঁট কংগ্ৰেছ AIUDFৰ পক্ষত 1 বা 2টা গেইন হ'ব পাৰে, তেনেকুৱা এটা সমীকৰণ আপুনি নুই কৰিব নোৱাৰে। চ' এইকেইটাই মই ভাবোঁ এই দ্বিতীয় পৰ্যায়ত যদি আমি চাওঁ, 2টা বস্তু চাব লাগিব। এটাটো হ'লগৈ ভোটিং পাৰ্চেণ্টেজ কিমান হাৰত বৃদ্ধি পায় বা কমে। ঠিক তেনেকৈ বৰাকত কেনেধৰণে 2টা দলে তেওঁলোকৰ পাৰফৰ্মেঞ্চ কৰিব, ঠিক তেনেকৈ মধ্য অসমত নগাঁও, লামডিং, হোজাই, ৰহা, জাগীৰোড, মৰিগাঁৱত কেনেধৰণে মিত্ৰজোঁট আৰু BJPয়ে পাৰফৰ্ম কৰে, সেইটো এটা ডাঙৰ প্ৰশ্নবোধক আছে। দৰঙত কেনেধৰণে BJP মঙলদৈটো বচাব পাৰিব নোৱাৰিব, তেনেকুৱা এটা সমস্যা আছে। ঠিক তেনেকৈ নলবাৰী, ৰঙিয়া, চিপাঝাৰ, কমলপুৰ, তাত কি হয়। চ' ইণ্টাৰেষ্টিং এটা ছেকেণ্ড ফেজ আমি যদি চাওঁ, আমি তেনেকৈ ছাম আপ কৰিব লাগিব। নন্দন,
জালির এবার যে দ্বিতীয় পর্যায়ের নির্বাচন, নির্বাচনের কেবাগরাকী মন্ত্রী আছে, পরিমল শুক্লবৈদ্য আছে, পীযূষ হাজরিকা আছে, সুম রংহাং আছে, তেও দল সলাইছে, রিহন দৈমারী আছে, সাংসদ বিশ্বজিৎ দৈমারী আছে, সিদ্দিক আহমেদ আছে কংগ্রেসের, কমলেক্ষ দেবপ্রকাশ আছে, গৌতম রয় আছে কাটিগড়া, তেও বিজেপিলে আহিছে, তেওঁলোক এই হাই প্রোফাইল নেতা তেওঁলোকৰ আপনি সমষ্টিত কি দেখে? এটা মই এটা এটা কথা মই তাতে কই যাও যে এবার উদালগুড়ি মানে এই এই এরিয়াটো উদালগুড়ি পানেরি মাছবাট কলাইগাঁও এই এরিয়াটো বিপিএফৰ দখলত আছিলে, কিন্তু এবার বহুত ইন্টারেস্টিং হব কারণ আমি যদি বিটিসির ইলেকশনটো চাও তাত বিপিএফৰ দখল ক্রমান্বয়ে হ্রাস পাইছে, সো অর্থাৎ বিজেপির উত্থান বা ইউপিপিএলৰ উত্থান তাত দেখা গৈছে সেই চারিটা সমষ্টিত, সো তাত ডেফিনেটলি রিভার্স হওয়ার তার পূর্ণ সম্ভাবনা আছে, আর তাতে রিহন দৈমারী আছে উদালগুড়ি, সো ইন্টারেস্টিং হব যেহেতু বিশ্বজিৎ দৈমারী আছে পানেরিরপরা, জিতু কিষাণ আছে মাছবাটরপরা, সো মই ভাবো এটা ইন্টারেস্টিং পর্যায়ে যাব বিপিএফ আর ইউপিপিএল আর বিজেপির যে ক্যান্ডিডেটস আছে মই ভাবো সেই চারিটা সমষ্টিত ভাল ফলাফল দেখার সম্ভাবনা আছে। এতিয়া আহো আপনার প্রশ্নটলে যে হাই প্রোফাইল সুম রংহাং মই ভাবো যে অলপ ব্যাকফুটত আছে ডিফুট, রিহন দৈমারী ডেফিনেটলি ব্যাকফুটত আছে, তেও ডিসএডভান্টেজিয়াস পজিশনত আছে, ঠিক তেনেকে যদি আপনি গৌতম রয় কব নোৱাৰো যে তেও মাজত একটা দীর্ঘ বিরতি আছে, তেও কোনটো দলত আছিলে নাই কব নোৱাৰো, বাট তেও বরাকত ডেফিনেটলি তেওঁৰ প্রভাব আছে, গৌতম রয় পরিয়ালৰ প্রভাব আছে, সো গৌতম রয় ডেফিনেটলি এজন ক্যান্ডিডেট যাত আমি খুব ভালকে ট্রেক কৰি থাকিব লাগিব যে তেওঁ পরবর্তী সময়ত রিজাল্টসর সময়ত কেনেকুৱা তেওঁ দিয়া। পরিমল শুক্লবৈদ্য মই ভাবো তেওঁৰ সিটৰ পৰা ডেফিনেটলি এডভান্টেজত আছে বুলি এই মুহূর্তত কব পাৰি, ঠিক তেনেকে আপুনি যদি চাই পীযূষ হাজরিকা ডেফিনেটলি স্ট্রং উইকেট, তেওঁৰ মই ভাবো যে তেওঁৰ কোনো ধৰণৰ অসুবিধা হ'ব নালাগে, প্রফুল্ল মহন্ত এবাৰ নাই, তেওঁৰ বদলে বিজেপিৰ প্ৰাৰ্থী আছে বৰহমপুৰত, সো সেইটো এটা ইন্টাৰেষ্টিং কনষ্টিটুৱেন্সি। আমি পানেৰিত চাব লাগিব বিশ্বজিৎ দৈমাৰী ৰাজ্যসভাৰ বিপিএফৰ সাংসদ আছিলে, বৰ্তমান বিজেপিৰ ৰাজ্যসভাৰ সাংসদ, তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে, সেইটো এটা ইন্টাৰেষ্টিং সমষ্টি বুলি বিবেচিত ইতিমধ্যে হৈছে। চিপাঝাৰ আমি চাব লাগিব প্ৰাক্তন সাহিত্যসভাৰ সভাপতি পৰমানন্দ ৰাজবংশী বিজেপিৰ টিকেটত আহিছে, তেওঁ এজিপিত আছিলে, দুই টিকেট পোৱাৰ প্ৰাকক্ষণত তেওঁক বিজেপিলে যোগদান কৰি বিজেপিত পৰা তেওঁ প্ৰাৰ্থিত্ব পাইছে, সো সেইটো এটা ইন্টাৰেষ্টিং ছিট বুলি আমি চাব লাগিব। নলবাৰীটো ইন্টাৰেষ্টিং কাৰণ বৰ্তমানৰ বিধায়কৰ পৰিৱৰ্তে জয়ন্ত মল্লবৰুৱাক বিজেপিয়ে প্ৰক্ষেপ কৰিছে, সো সেইটো এটা আমি যদি চাওঁ এটা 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 ইন্টাৰেষ্টিং ছিট বুলি ডেফিনেটলি বিবেচিত হয়। আৰু ঠিক তেনেকৈ আপোনাৰ আমি চাওঁ ভৱেশ কলিতা আছে ৰঙিয়াত, তেওঁ ডেফিনেটলি এটা এডভান্টেজত আছে বুলি যদি মই কওঁ ভুল নহ'ব। দলগাঁও এইবিলাক ছিট ধৰক কংগ্ৰেছ AIUDFৰ দখলতেই থকাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ তাতে যোনটো ডেম'গ্ৰাফি যোনটো পপুলেশ্যন পেটাৰ্ণ সেইটোত যদি আমি চাওঁ তাত কোনোপধ্যে বিজেপিৰ এডভান্টেজ হ'ব নোৱাৰে। হুজাই লামডিং এইকেইটা ডেফিনেটলি ইণ্টাৰেষ্টিং হ'ব, তাত বিজেপি আৰু বাকীকেইটা দলেও ডেফিনেটলি তাত ফাইট দিব, কারণ তার পপুলেশন প্যাটার্নটো এনেকুৱা যত তাত সংখ্যালঘুও আছে বেঙ্গলী সম্প্রদায়ের মানুহ আছে, সো কোন পক্ষে কোন কার ফালে ব্যালেন্সটা ভারী হয় সেটার উপর ডিপেন্ড করব। নন্দন